নমস্কাৰ আজি ভিডিঅ'টো ৰে'ল ষ্টেচনৰ পৰাই আৰম্ভ কৰি দিলোঁ আজি মানে একদম বহুত এক্সাইটেড হৈ আছোঁ আজি ক'লেই গৈছোঁ আপোনালোকক ক'ম বাৰু এতিয়া চাৰে বাৰটা বাজিছে এতিয়া সময় চাৰে বাৰটা হৈ গৈছে আৰু আমি এতিয়া ট্ৰেই ষ্টেচন আহি পাই গ'লোহি আপোনালোকে চাগে ভাবিছে এইটো টাইমত ইষ্টেশ্যনলৈ কিয় আহিছোঁ মানে আজি আমি যাম মালিনী থান মালিনী থান যাম বহুত দিনৰ পৰা আশা আছিলে যে মালিনী থান যাম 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 আজি পিছে যাম মানে হৈ গ'ল আজি আজি মিলি গ'ল আৰু এয়া আমাৰ ডেৰটা ট্ৰেইন আছে ডেৰটাত ট্ৰেইন আছে আমি ট্ৰেইনত যাম আৰু ভিডিঅ'টো চাই থাকিব শেষলৈকে মুঠতে এতিয়া ভিডিঅ'টো একদম আজি ভাল লাগিব বহুত ভাল লাগিব বহুত এক্সাইটেড হৈ আছোঁ মুঠতে ভিডিঅ'টো চাই থাকিব দেই এয়া আহি আছোঁ আৰু ভাগৰ লাগিছে আজি বহুত ঘৰৰ পৰা খোজকাঢ়িয়ে আহিছোঁ ৰে'ল ষ্টেশ্যন যিহেতু ওচৰে হয় খোজকাঢ়ি আহিছোঁ বহুত ভাগৰ লাগিছে আহি আছোঁ বলক ভিডিঅ'টো ষ্টাৰ্ট কৰিয়ে আহি দিলোঁ খালি ভিডিঅ'টো শেষলৈকে চাব দেই সকলোৱে চাওক পাই গ'লোহি ট্ৰেইন আহি পাই গ'লহি আমি উঠিম আৰু আৰু এতিয়া আমি গৈ আছো সময় তিনিটা চল্লিছ হৈ গৈছে আৰু ৰাতিপুৱাবই আৰু বেছি টাইম নাই আৰু ট্ৰেইনো একদম সময়মতে একদম ষ্টেচন পাই গৈছেহি আমাৰ ডেৰটাত ট্ৰেইন আছিল পূৰা ডেৰটাত পাই গৈছেহি দুই মিনিট তিনি মিনিট আগতহে ট্ৰেইন পাই গৈছেহি আৰু এতিয়া তিনিটা চল্লিছেই হৈ গৈছে মই ভিডিঅ'টো পিছে এতিয়াহে কৰিছোঁ অটনি কৰিব নহ'লে আৰু আমি গৈ পেলাই চিলাপথাৰতে নামিম বাৰু চিলাপথাৰতে নামিম চাৰে ছটামানত চাগৈ পামগৈ ইমান দূৰলৈ পিছে এইবাৰ ফাৰ্ষ্ট টাইম আহিছোঁ ইমানখিনি ভালে ভালে পালোহি যেতিয়া আৰু ভগৱানক এটাই প্ৰাৰ্থনা কৰিছোঁ আৰু ইমানখিনিও যাতে ভালে ভালে লৈ যায় ভগৱানে এয়াই ভগৱানৰ ওচৰত প্ৰাৰ্থনা আৰু সোনকালে যাতে গৈ পাওঁগৈ আৰু যিমানখিনি মই পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম মালিনী থানৰ এইবাৰ মই ফাৰ্ষ্ট গৈছোঁ আৰু এনেকৈ ট্ৰেইনত ইমান দূৰলৈ যোৱা মানে অভিজ্ঞতা নাই একেবাৰে এইবাৰ ফাৰ্ষ্ট টাইম আৰু ডেৰটা বজাত একদম ৰাতি খুব ভাল লাগিছে আহি ঘৰৰ পৰিয়াল আহিছে ঘৰৰ পৰিয়াল মানে বহুত মানুহ আহিছে মই দেখুৱাম বাৰু অকণমান পিছত আৰু এটা কথা কোৱা নাই যে টিকেট টিকেটটো আমাৰ ল'লে এশ টকালৈ পাঁচ টকাকৈ কম আমি যিহেতু বিশ্বনাথ চাৰিআলিৰ পৰা আহিছোঁ আমাৰ টিকেটটো মানে এশ টকালৈ পাঁচ টকা এটা কমকৈ লৈছে আৰু আপোনালোক যদি কোনোবা বিশ্বনাথ চাৰিআলিৰ পৰাই আহে তেতিয়াও আপোনালোকৰ দামটো ইমানেই পৰিব আৰু চিলাপথাৰলৈকে দেই চিলাপথাৰৰ পৰা আকৌ কিন্তু বেলেগ গাড়ীত উঠি যাব লাগিব এতিয়া মোক ভালকৈ গম নাপাওঁ গৈ আছোঁ কি হয় নাজানো আৰু চাৰিটা বাজি গ'ল আৰু আমি পাই গ'লোহি লখিমপুৰ চাওক ইয়াৰ পৰা ভিউটো ইমান ধুনীয়া দেখিছে চাওকচোন পাই গ'লোহি চাওক গোগামুখ এয়া গোগামুখৰ পৰা ট্ৰেইন এৰিছে আৰু চিলাপথাৰ ষ্টেচন নামি দিলোঁ ইয়াতে এতিয়াকৈ ইয়াৰ পৰা গাড়ী ল'ব লাগিব একো খোৱা নাই এতিয়া কিবা কিবি খাবও লাগিব আৰু বহুত মানুহ ইয়াত বহুত মানুহ আৰু ষ্টেচনটো ডাঙৰ হয় কিন্তু দেই বহুত ডাঙৰ হয় দেখুৱাম ৰ'ব ধুনীয়াকৈ মুখ ঘাট ধুই ৰেডি হৈ ল'লোঁ আৰু এতিয়া যাম ধুনীয়াকৈ মন্দিৰলৈ আৰু আমাৰ পৰিয়ালৰ মানুহখিনি এইখিনি এইখিনি আমাৰ পৰিয়ালৰ মানুহখিনি আমি সকলো আহিছোঁ এনেদৰে খুব ভাল লাগে আৰু যিহেতু ইমান দূৰ তেনেকৈ লগৰ লগত অহা নহয় বাৰু ইমান দূৰ আহি পোৱা নাই মানে আজিলৈকে কিন্তু এনে পৰিয়ালৰ লগতে অহা হয় আৰু মই এইটো এই এইটো হৈছে চিলাপথাৰৰ উভাৰ ব্ৰীজ এই ষ্টেচনটো সঁচাকৈ বহুত ডাঙৰ হয় এই আচাক মই দেখুৱাইছোঁ আৰু এই ধুনীয়াকৈ এই পাহাৰখন চাওকচোন কি ধুনীয়াকৈ জিলিকি উঠি আছে কি ধুনীয়া লাগিছে পাহাৰখন একদম বহুত ধুনীয়া লাগিছে আহিছোঁ মেইন মন্দিৰ মানে এতিয়া আমি য'লৈ ইমান দূৰ আহিছোঁ আজি সেই মন্দিৰলৈ যাবলৈ এটা গাড়ীত উঠিবলৈ আহিছোঁ এয়া পাই গ'লোহি মালিনী থান জ্ব'লেই আহি আছিলোঁ আজি পাই গ'লোহি মনৰ আশা পূৰণ হৈছে আৰু খালী ভিতৰত সোমোৱা নাই দেই এয়া আমি এতিয়া এয়া চাকি তাকি লৈ ল'ব লাগিব আপোনালোকো আহিলে ইয়াৰ পৰা চাকি লৈ ল'ব পাৰিব অকল ইয়াত নহয় এই গোটেই তালকে একদম চাকি আছে লৈ ল'ব পাৰিব ইয়াৰ পৰা আমি আহিছোঁ চিলাপথাৰ ষ্টেচনৰ পৰা ইয়ালৈকে টেম্পুত আহিছোঁ টেম্পুত নশ টকা লৈছে অহা যোৱা ভাড়া নশ টকা লৈছে আৰু আমাৰ দহজন আছিলে মানুহ দহজন মিলাই অহা যোৱা মিলাই নশ লৈছে আপোনালোকো এনেদৰে আহিব পাৰিব আৰু ভাড়া নশ এনেই হেনো এহেজাৰ লয় আমাৰ পৰা যেন তেন কিবা কৰি নশ টকা লৈছে আৰু এতিয়াবোৰ লগ মন্দিৰলৈ লৈ যাওঁ চাকি তাকি লোৱা হৈ গৈছে আৰু এতিয়া আমি মন্দিৰ ভিতৰত যাম আপোনালোকক যিমান পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ'টো খালী শেষলৈকে চাই থাকিব দোকানৰ পৰা চাকি ধূপ লৈ আমি সকলো গৈ আছোঁ এতিয়া মন্দিৰৰ ভিতৰৰ পৰিৱেশ দেখুৱাবলৈ মই যিমান পাৰোঁ আপোনালোকক চেষ্টা কৰিম ভিডিঅ'টো চাই থাকিব আৰু এতিয়া বলক মন্দিৰৰ ভিতৰৰ পৰিৱেশবোৰ চাওঁ ময়ো আজিলৈকে দেখা নাই আজি ফাৰ্ষ্ট টাইম আহিছোঁ এই বস্তুখিনি দেখিয়েই মানে কিবা এটা ইমান ভাল লাগিছে নহয় চাওকচোন ইমান গ্ৰীণ এৰিয়া ইমান ধুনীয়া সঁচাকৈ ভিতৰৰ পৰিৱেশবোৰ কি হয় নাজানো কিন্তু বাহিৰখন চাওকচোন ইমান ধুনীয়া লাগিছে এয়া আহিছোঁ ভিতৰলৈ সোমাই মন্দিৰৰ আৰু পাছ চাৰ্জ কৰি আনিছোঁ দেই পাছ আপোনালোকে যদি আইডেণ্টি কাৰ্ড থাকে ষ্টুডেণ্টৰ তেতিয়া পাঁচ টকা আৰু নহ'লে বিছ টকা আমাৰ আমাৰ মোৰ আইডেণ্টি কাৰ্ডখন নাই কাৰণে বিছ টকাই ল'লে আমাৰ পাছ চাৰ্জ কৰা হৈ গ'ল এতিয়া মন্দিৰত সোমাইছোঁ এ পিন দি আহি গ'লোঁ এনেকৈ সেই পিনটো আহিব পাৰে কিন্তু আমি এইটো দি আহিছোঁ খটখট দি আহিবলৈ অকণ দিগদাৰ হ'ব কাৰণে এনেকৈ এ পিন দি আহিছোঁ আৰু এয়া সোমাই আহি গ'লো উঠিবলৈ কিন্তু বহুত কষ্ট উঠিবলৈ বহুত কষ্ট হৈছে বুলি ক'ব লাগিব আৰু এয়া পাই গ'লোহি একদম ফাইনেলি মালিনী থান সোমালোঁ এতিয়া সেৱা চেৱা কৰি ল'ম আৰু ইয়াত ধুনীয়াকৈ এতিয়া জোতা চেণ্ডেল খুলি লৈ এতিয়া আমি ভিতৰলৈ যাম আগৰ ভৰিয়া চৰিয়াত ধুই ল'ম ধুনীয়াকৈ এতিয়া জোতা চেণ্ডেল খুলি ললোঁ আৰু এতিয়া ভিতৰলৈ যাম আগৰটো কিন্তু বহুত লাগিছে কাৰণ ইমান দূৰ উঠি অহা হৈছে এতিয়া যাম ভিতৰলৈ আৰু ইয়াত ধুনীয়াকৈ মু ঘাট ধুই ল'লোঁ একদম ভৰিয়া চৰিয়াত ধুই ল'লোঁ কাৰণ এতিয়া মন্দিৰৰ ভিতৰত সোমাম যিহেতু এতিয়া একদম সোমাম আৰু বহুত দিনৰ আশা এটা আজি পূৰণ হ'ল অত দিনৰ পৰা ভাবি আছিলোঁ আগতেও এনেকৈ হৈছিলে মালিনী থান আহিম আহিম কিন্তু আহিব নোৱাৰিলোঁ কিন্তু এইবাৰ ফাইনেলি আহি গ'লোঁ পাই গ'লোঁহি মালিনী থান আৰু এতিয়া সেয়া এতিয়া সোমাম মন্দিৰৰ ভিতৰলৈ ধুনীয়াকৈ এতিয়া ধূপ জ্বলাই ল'লোঁ এতিয়া ভিতৰত গৈ সেৱা কৰিমগৈ ইয়াত মানে ধূপ জ্বলাইছোঁ আৰু ভিতৰত সেৱা কৰিব লাগিব